तो गाइस केनेকুৱা আছে আপোনালোক খুব আপোনালোক ভালে হ'ব তো মই আজি কৈ আছো কাঞ্চনজংঘা বগিবিললৈ এতিয়া মানে তাত ন মানে আমাৰ যোন সুপাৰবাইক এলিজ আছে সিহঁতৰ মিটআপ আছে লগত আপোনালোক কাঞ্চনজংঘাৰ মালিক গৌতম বৰদলৈকো দেখাম ঠিক আছে গাইস এতিয়া আমি ডাইৰেক্ট গৈছো আৰু তো গাইস এতিয়া আমি যাও আৰু ওহো দেখোন ডিনাৰ এটা ওলাই গ'ল আই ডিনাৰ এটা ওলাই গ'ল দেখোন চাও গাইস যাও আৰু এতিয়া বাহিৰত বাইক খনৰ ওচৰত আৰু মই হেলমেটটো ক'ত গ'ল গাইস উলাব লাগিব হেলমেটটো মা হেলমেটটো দিয়া আকৌ দেখিছে ইমান দেৰি লগাই কেনেকৈ হ'ব কওকচোন তাকো আজি ৰাইড আছে সেইটো কাৰণে তো এই দেখিছে ইয়াত আছে মাম্মি আৰু মাম্মি এটা দিয়া কি যে কোন বহুত লাজ কৰে দেখিছে আৰু গৈছে এই না নোলালে গাইস ঠিক আছে গাইস মই হেলমেট পিন্ধি মেলি ওলাইছো আৰু গাইস তো গাইস দেখিছে এতিয়া পাপা আৰু বাইকখন পুৰা ওলাই ললে পুৰা সফা কৰিছে আৰু বাইকখন দেখিছে বাইকখন কিমান দিনৰ পিছত ওলাইছো আৰু এক্সাম যেতিয়াৰ পৰা আছিল তেতিয়াৰ পৰা এখন ওলোৱাই নাছিলোঁ কাৰণে ক'তো যোৱাই নাছিলোঁ ফুৰিবৰ কাৰণে এক্সাম খতম হৈছেহে কেতিয়া হৈছিলে 5ত খতম হৈছিলে আৰু এক্সামটো মোৰ দেখিছে বাইকখন পুৰা ৰেডি হৈ গ'ল আৰু বলক গাইজ এতিয়া গৈ থাকোঁ তো গাইজ যিমান দেৰি ৰখাৰ পিছত আৰু আহি গ'ল আমাৰ বাইকখিনি গোটেইখিনি দেখিছে আৰু ইয়াত চব আহি গ'ল আৰু বাইকখিনি পিছফালে গোটেইখিনি আছে দেখিছে এই বাইকখিনি পুৰা লাইন কৰি লগোৱা আছে দেখিছে গাইজ এতিয়া আমি ফাইনেলি ওলাই আহি গ'লোঁ আৰু দেখিছে এতিয়া পুৰা যাওঁ আৰু দেখিছে পিছফালৰ পৰা পুৰা আহি আছে গাইজ গ'লে আপোনাৰ দেখা যায় গাইজ এতিয়া আমি প্ৰথমতে টাউনে কৰি যাম প্ৰথমতে ব্ৰেকফাষ্ট কৰি মেলি ডাইৰেক্ট উৰাই যাম আৰু কাঞ্চনজংঘালৈ গাইজ এতিয়া আমি এইফালে সোমাই গৈছোঁ আৰু এইখন দেখিছে আমাৰ পেণ্টা লঞ্চখন এইডোখৰতে আছে এইডোখৰ মোৰ আগৰ স্কুলখনে এইফালে আছিলে এতিয়া বাৰু ডন বস্কোত পঢ়োঁ এতিয়া দেখিছে গৈ আছোঁ আৰু তো গাইজ এতিয়া আমি ফাইনেলি সোমাই গ'লোঁ আৰু দোকানখনৰ সেই হোটেলখন ভিতৰত দোকান ওলাইছে মানে সোমাই গ'লোঁ এতিয়া কি খাওঁ জানো চাব লাগিব চাই মেলি কৈছোঁ আৰু কি খাওঁ এই দেখিছে পাপা পুৰা নিজৰ জেকেট খুলি লৈছে ওলা আকৌ দেখিছে পুৰা জেকেট খুলি লৈছে গৰম লাগিছে ন পুৰা গৰম ন আহি দেখিছে পুৰা গৰম ইয়াত এই দেখিছে আংকল হট পিছফালে থেংক ইউ আংকল দেখিছে মিঠাইবোৰ দেখাই দিছোঁ গাইছ গাইজ এইবোৰ দেখিছে ইয়াত মিঠাইবোৰ আছে ইয়াত আৰু চব ইয়াত আছে আৰু মিঠাই আপোনালোকে ইয়াত খাবও পাৰে ইয়াৰ খানাটো বহুত ভাল হয় ইয়াৰ চবতছে ভাল হয় পুৰি ভাজিটো সেইটোৱে মোক বেছি ভাল লাগে দেখিছে ঠিক আছে গাইজ দিয়ক মই চাওঁ এই চবেই এতিয়া খাই আছে ব্ৰেকফাষ্টটো পুৰা চবে খাই আছে আৰু ঢোকলা চবে খালে বাৰু মই বাৰু বেলেগ বস্তু খালোঁ খাই মোৰ ভালেই লাগিলে নামটো নাজানো মই এইটো খাইছিলোঁ ঠিক আছে গাইজ দিয়ক তো গাইজ এতিয়া আমি ফাইনেলি আমাৰ খোৱাটো হৈ গ'ল বাৰু এতিয়া চবে খাই ল'লে আমাৰ টিম মেম্বাৰ্ছখিনি এতিয়া আৰু যাওঁ আৰু ওলাই গৈ পিনি ভাল লাগিব এতিয়া আৰু এতিয়া আমি যাম ডাইৰেক্ট কাঞ্চনজংঘা তাৰপিছত বগিবিল ব্ৰিজ তাৰপিছত ক'ত যাম নাজানো আৰু চাব লাগিব য'ত যাওঁ গাইজ এতিয়া ফাইনেলি আমি ওলাই গ'লোঁ আৰু
গাড়ী দেখিছে আৰু বহুত চিঞৰ বাখৰ হৈছে ইয়াত যাওঁ আৰু ওলাই গাড়ী দেখিছে দেখিছে এতিয়া মজা লাগিব এইফালে আমাৰ মথাউৰি যায় দেখিছে আৰু নদী কিনাৰৰ মথাউৰিটো ব্ৰহ্মপুত্ৰ নদীখন এফালে পাই ব্ৰহ্মপুত্ৰ নদীখন আৰু এতিয়া আগত বাৰু জাম লাগি আছে নেকি লাগিছে তেনেকুৱা এডোখৰ পাহৰি আছিলে পুৰা স্পীড আছে দেই লাগিছে জেকেট উৰি গৈছে গাইছ এইডোখৰ মোৰ জেঠাই ঘৰ এইডোখৰতে আছে মানে দিনাই ঠাই নহয় বাৰু বেলেগ জেঠাই ঘৰ গাইজ আপোনালোকে যদি শ্বিলঙৰ মোৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে আপোনালোকে চাই ল'ব শ্বিলঙৰ ভিডিঅ'টো মই নিজৰ আই বাটনত দি দিম বাৰু আপোনালোকে চাব পাৰে সেইটো ভিডিঅ' ভালেই লাগে আৰু যদি আপোনালোকে নতুন হয় চেনেলটো প্লিজ ছাবস্ক্ৰাইব আৰু লাইক কৰি যাব আৰু নিজৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিব এই চেনেলটো এখন দেখিছে এখন RK হয় RK মানে ডক্টৰ ৰাধাকৃষ্ণ স্কুলখন এখন স্কুল নহয় কলেজ
গাইজ এতিয়া আমি ফাইনেলি পেট্ৰল ভৰাব আহি গ'লোঁ আৰু পেট্ৰল ভৰাই মেলি চিধা যাম আমি বগীবিল মানে বগীবিল ব্ৰিজ কৈছোঁ আপোনাৰ যাম ডাইৰেক্ট কাঞ্চনজংঘালৈ কাঞ্চনজংঘাত আমি কিবা কিবি খাম আৰু এনেই তাৰপিছত পূৰা ঘূৰিম তাত চুইমিং পুলো বনাইছে বুলি শুনিছোঁ আৰু চাব লাগিব গাইজ যদি থাকে নেক্সট টাইম আহি মেলি তাত সোমাম বাৰু এতিয়াতো বাৰু নোৱাৰোঁ কি কাৰণে এইবোৰ কাপোৰ পিন্ধি মেলি সোমাতে হ'ল আৰু ঠিক আছে গাইজ দিয়ক মই আপোনালোকক ৰাস্তাতে লগ তো গাইজ এতিয়া দেখিছে গোটেই বাইকখিনি এতিয়া তেল ভৰাইছে আৰু এই দেখিছে আৰু এতিয়া ফাইনেলি আমি তেল ভৰাই সোমাই গ'লোঁ আৰু এতিয়া আমি পালোঁ বৰবৰুৱা বজাৰখন দেখিছে এখন অকল বৰবৰুৱা বজাৰখন মানে পাম আৰু এতিয়ালৈকে পোৱা নাই বাৰু পিছফালৰ পৰা বাইকখিনি আহি আছে আচল বৰবৰুৱা বজাৰ এইডোখৰ চব্জি বিকি আছে আৰু এইবোৰ বিকি আছে দেখিছে ইয়াত
এইখন বজাৰ এই দোকানকেইখনৰ ওচৰত ৰখিছোঁ আৰু অৰ্ডাৰৰ কাৰণে ফাইনেলি আমি বগীবিল ব্ৰিজলৈ আহি পাই গ'লোঁ আৰু আহি পাই গ'লোঁ নহয় মানে আহি পালোঁৱে আৰু এইখন দেখিছে ব্ৰিজখন আকৌ দেখা গৈছে গৈ আছোঁ আৰু ব্ৰিজখনৰ ওচৰত আৰু কিমান দেৰি লাগিব আৰু এই দেখিছে কাঞ্চনজংঘা এখন 2 kilometer ahead at was it down okay Kanchanjungha finally ahi pai guso guys পানী নাথাকে এতিয়াতো এনেও পানী হ'বই একদম গৰম দিন আহি গৈছে পানী দিন এইখন বগীবিল ব্ৰিজখন চাবখন গাইছে আৰু এইফালে আছে আমাৰ কাঞ্চনজংঘা সেই মথাউৰিৰ ওপৰত পিকনিক খাব আহিছে মানুহ দেখিছে ইয়াত পিকনিক খাই আছে এইটো মানে কাঞ্চনজংঘাৰ পিকনিক স্পট তাত পিকনিক খাব পাৰে আপোনালোকে আহি মেলি তো গাইজ এতিয়া এই হৈ গ'ল আমাৰ গৌতম দা দেখিছে গৌতম দা হাই কৰি দিয়ক হাই তো আপোনাৰ মেইন মকসদটো আছিলে কি কাঞ্চনজংঘা খোলা কাঞ্চনজংঘা খোলাৰ মেইন মকসদটো আছিলে যে আমাৰ ডিব্ৰুগড় আশে পাশে মানুহবিলাক ক'বলৈ ফুৰিবলৈ যাওঁ বুলি ক'লে এটা মানে জেগা নাই ক'ত যাব গতিকে ভাবিলোঁ এনেকুৱা এটা আমি টুৰিষ্ট ডেষ্টিনেশ্যন বনাওঁ য'ত বিভিন্ন ঠাইৰ পৰা মানুহবিলাক আহিলে ডিব্ৰুগড়ত ফুৰাবলৈ নিওঁ বুলি ক'লে সেই ঠাইলৈ আনিব পাৰে এইটো মেইন আছিল দ্বিতীয় কথাটো হৈছে এই বগীবিল ব্ৰিজখন বনাৰ পিছত এই পুৰণা ঘাটটো মানে একেবাৰে জনশূন্য হৈ গৈছিল ইয়াত যে বহুত মানুহে কাম কৰি আছিল সেই মানুহখিনিয়ে কাম হেৰুৱাই পেলাইছিলে তো সেই মানুহখিনিক আকৌ এটা নতুন কৰ্মসংস্থাপন দি আমি যিটো ফেৰীঘাট আছিল য'ত নাৱত আগতে আছিল সেই নাও থকা ছিষ্টেমটো আকৌ চলাওঁ বুলি ভাবিলোঁ আৰু এনেকৈ ভাবিলোঁ যে বহুত মানুহে নাৱত উঠিব বিচাৰে কিন্তু ভয়তে উঠিব নোখোজে তো গতিকে আমি এটা এণ্টাৰটেইনিং ৱেত ৰেষ্টুৰেণ্ট বনাই এখন নাও ইয়াত খুলি দিলোঁ আৰু ডাঙৰকৈ বনাইছোঁ যাতে মানুহে নাৱত উঠিবলৈ ভয় নকৰে নাৱত ফুৰি পেলাই খানা খাই পেলাই অলপ আনন্দ কৰিব পাৰে সেইটোৱে আমাৰ উদ্দেশ্য আছিলে থেংক ইউ আৰু আপোনাৰ এই ষ্টেজটোত সদায় ছিংগাৰ আহে কেতিয়াবা যেতিয়া ভিৰ ভাৰ বেছি হয় তেতিয়া ইয়ালৈ আহে গায়ক
আমি বেণ্ড মাতোঁ কিন্তু সকলো সময়তে নহয় ভিৰ হ'ব লাগিব কাৰণ ছিংগাৰসকলকো পইচা দিব লাগিব গাইজ ঠিকে কৈছে বাৰু এতিয়া আপোনাৰ মই বস্তু এটা ন'টিচ কৰিছোঁ আহকচোন মই বস্তু এটা দেখাওঁ আপোনাক এইটো কি বস্তু ইয়াত যেনেকৈ ডিব্ৰুগড় এইটো মানে হৈছে ইয়াত থিয় হৈ থাকিলে আমাৰ ইয়াৰ পৰা কোনখন চহৰ কোনফালে আছে ডিব্ৰুগড় এইফালে আছে শিৱসাগৰ এইফালে আছে ঢকুৱাখানা এইফালে আছে যোৰহাট সেইফালে আছে মানে ডিৰেকশ্যনবোৰ দেখুওৱা হৈছে ইয়াত থিয় হৈ নিজৰ নিজৰ চহৰখন মানুহে চাব পাৰিব কোনফালে আছে মানে আগতেতো এখন থকা এখন হেৰি আছিলে ন নাও এখন আহিছিলে সেইখন গংগাবিলাস আহিছিলে সেইখন আহিলে আৰু গ'ল সেইখন আহে আৰু যায় নাথাকে মানে কেতিয়া কেতিয়া আহে সেইখন এতিয়ালৈকে এবাৰে আহিছে আৰু মানে নাজানো মানে সেই নাওখন লৈ গৈ মানে মানুহক ঘূৰাই সেইখন বাৰাণসীৰ পৰা ডিব্ৰুগড়লৈ পৃথিৱীৰ আটাইতকৈ দীঘল মানে নদীৰ মাজেৰে কৰা যাত্ৰা হেৰি নাও সেইখন এবাৰ আহিছিলে এতিয়া আকৌ কেতিয়া আহিব সেই বিষয়ে নাজানো আমাৰ ইয়াত ফ্লোটিং ৰেষ্টুৰেণ্ট আছে হয় যিখন ফ্লোটিং ৰেষ্টুৰেণ্ট মানে নাওতে খানা চানা খাব পাৰি আৰু এইখন তাৰ বাহিৰে ৰিভাৰ ফ্ৰণ্ট ৰেষ্টুৰেণ্ট ইয়াতো খাব পাৰি ইয়াত ইচ্ছা হ'লে ইয়াত খাব পাৰি নহ'লে নাৱত খাব পাৰি নহ'লে তাৰোপৰি পাৰত কোনোবা থাকোঁ বুলি ক'লেও কেইটামান ৰুম আছে নহ'লে আমাৰ নাও এখনো আছে য'ত থাকিব পাৰে মানুহ সেইখনক হাউচ বোট বুলি কয় বুজিলে আৰু যোনবোৰ এনেকৈ যে ঝোপৰিবোৰ আছে এইবোৰত কি মানুহ থাকিব পাৰে ইচ্ছা কৰিলে থাকিব পাৰে এইটো চাংঘৰ বুলি কয় মিচিং চাংঘৰ বুলি কয় এইটো এইবিলাক মানে সেই কিছুমান আহে মানুহ কেতিয়াবা ৰাতি হঠাৎ ক'ৰবাত থাকিবলৈ জেগা নাই আহি যায় থাকি যায় ইয়াতে ৰাতি ইয়াত খোৱা বোৱা চব ৰাতি ব্যৱহাৰ আছে আছে ন সকলো খাদ্যৰ ইণ্ডিয়ান চাইনিজ কণ্টিনেণ্টেল সকলো খানা পাব আৰু আমাৰ চেফবিলাকো 5 ষ্টাৰ হোটেলৰ পৰা আহিছে অবেৰয় বেংগলোৰ নভোটেল গোৱা এনেকৈ বিভিন্ন স্থানৰ পৰা পাঞ্জাৱ মানে ল'ৰাবোৰ অসমীয়াই হয় বাহিৰত কাম কৰি আছিলে ইয়ালৈ ঘূৰি আহিছে কাম কৰিছে এনে ইয়াত মানে আপোনাৰ খানাৰ দামবোৰ কিমান খানা সেই মেনু আছে গম পাবা মেনুখনতে সকলো খাদ্যৰ দাম লিখা আছে আপোনালোকৰ ইয়াত চুইমিং পুল নাই জানো নাই চুইমিং পুল নাই ন তো গাইজ এতিয়া ফাইনেলি আমাৰ খানাটো আহিব হৈ গ'ল আছে আৰু এতিয়া ফাৰ্ষ্টতে প্লেট স্লেট দি থৈ গৈছে দেখিছে প্লেট স্লেট দি থৈ গৈছে আৰু তাৰপিছত আমি দিছোঁ নান আৰু চিকেনটো বাৰু ভাল লাগিব যেতিয়া আহি যাব মই তেতিয়া দেখাম আপোনাক খায়ো কম কেনেকুৱা হয় তো গাইজ আমাৰ এতিয়া মালাই কাবাবটো আহি গ'ল আৰু সেই তাতটো এটা ছাৰ্ভ কৰিলে ইয়াতো আহিলে চেক কৰি যাওঁ আৰু টিচু পেপাৰখন পকেটত ভৰাই দিওঁ নহ'লে আকৌ দিগদাৰি নালাগে ইয়াতে থৈ দিওঁ ইয়াত থৈ দিছোঁ ঠিক আছে তো গাইজ এইটো খাই মেলি বহুত ভাল লাগিছে ইয়াৰ টেষ্টটো মজা হয় বাছ চিকেনেই হয় এই ষ্টাৰ্টাৰ হয় গাইজ বহুত টেষ্টি হয় এইটো খাই ভাল লাগিছে অলপমান মালাইও দিয়া আছে অকল চিকেনৰ হয় না আৰু ভাল লাগিছে এইখন চাওক এইটো ডাইৰেক্ট আৱাজে কৰিছে এইটোৱে মেইন হয় নেকি যোনটো চলে ইয়াত আছে এইটো ব্ৰেক চাওক গাইজ এইটো হৈ গ'ল ব্ৰেক তলত আছে ব্ৰেক নে কি নাজানো দেই গাইজ এখন য়ামাহাৰ এখন বাইক হয় দেখিছে এখন য়ামাহাৰ বাইক এখন হয় এইফালে নাই এইফালে আছে এখন 140 স্পীড হয় দেখিছে তো গাইজ এতিয়া পুৰা ফাইনেলি যোৱা টাইম হৈ গৈছে আৰু এতিয়া যাওঁ আৰু গোটেই বাইকখিনি ওলাইছে আৰু দেখিছে গোটেই বাইকখিনি আৰু ওলাইছে এতিয়া মই বনিলোঁ ফাৰ্ষ্টতে
কৰিলোঁ গাইজ এতিয়া বলক গাইজ এতিয়া আমি ফাইনেলি ওলাই গ'লোঁ আৰু কাঞ্চনজংঘা ফালৰ পৰা এতিয়া আকৌ যাওঁ সোমালোঁ আৰু এতিয়া ডিব্ৰুগড় আপোনাৰ 12 কিলোমিটাৰ বাকী আছে দেখিছে আৰু তাত মানে চাইনবোৰ্ডখন নাই আৰু ক'ৰবাততো আছিলে এইডোখৰতে আছিলে দেখিছে এইখন আমাৰ চাইনবোৰ্ড এইখন আমাৰ চাইনবোৰ্ড
অকণমান দূৰ আমাৰ ঘৰটো আছে তো গাইজ এতিয়া ফাইনেলি আমি ঘৰ আহি পাই গ'লোঁ আৰু এতিয়া আপোনালোকে চাই মেলি যোৱা আগে আগে প্লিজ এই ভিডিঅ'টোত লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব সেইকাৰণে বহুত কম হৈছে ভিউজ আৰু মানে সেইটো কাৰণে মই আগবাঢ়িব পৰা নাই মই মানে আপোনালোকে যদি মোক ইমান ছাপোৰ্ট ফুল ছাপোৰ্ট কৰে তেনে মই আগবাঢ়িব পাৰিম ঠিক আছে গাইজ থেংক ইউ এণ্ড বাই বাই